আমাৰ বৰ্তমান এইটো হ'ল 10th আসাম বেটেলিয়ন। আমাৰ প্ৰায় ইয়াত 500 ওপৰত আছে ল'ৰা ছোৱালী। দুটা পৰ্যায়ত হৈ আছে প্ৰশিক্ষণ। 5 পৰ্যায়ত এটা কেম্প হৈ গ'ল, এইটো আমাৰ 11 তাৰিখৰ পৰা 20 তাৰিখলৈ হ'ল, আৰু এতিয়া দ্বিতীয় পৰ্যায়ত এটা কেম্প হৈ আছে, এইটো 21 তাৰিখৰ পৰা আমাৰ 30 তাৰিখলৈকে হ'ব। ইয়াত আমাৰ বিভিন্ন ধৰণৰ প্ৰশিক্ষণ দিয়া হয়। আমাৰ পুৱাৰ পৰা ঠিক ৰাতি আহাৰ গঠন হ'লৈকে আমাৰ পুৱাৰ হয় পি টি অৰ্থাৎ ফিজিকেল ট্ৰেইনিং। আৰু ফিজিকেল ট্ৰেইনিং হোৱাৰ পিছতে আমাৰ ব্ৰেকফাষ্ট হয়, আৰু ব্ৰেকফাষ্ট হোৱাৰ পিছতেই আমাৰ তেওঁলোকে আকৌ পুনৰ NCC ইউনিফৰ্ম পৰিধান কৰি আমাৰ বিভিন্ন ধৰণৰ ক্লাছবিলাক হয়, যেনে আমাৰ মেপ ৰিডিং, আমাৰ ৰাইফল ক্লাছ বা অন্যান্য কিছু প্ৰাসংগিক আমাৰ প্ৰতিৰক্ষা সম্পৰ্কীয় ক্লাছবিলাক তাত হয়। তাৰপিছতে আমাৰ আৰু অন্য বাহিৰৰ পৰাও আমাৰ কিছুমান ক্লাছ কৰা হয়, যিটো আমাৰ অতিকে দৰকাৰী বুলি ভাবোঁ। ডিজিটাল মেনেজমেণ্ট, ডাক এভিউজ, তাৰপিছতে আমাৰ চাইবাৰ ছিকিউৰিটি, এইবিলাক অতি আমাৰ গুৰুত্বপূৰ্ণ ক্লাছ, এইবিলাকো হয়। আৰু ঠিক তাৰপিছতে আমাৰ দুপৰীয়া আমাৰ যিটো আহাৰ গ্ৰহণ কৰা হয়, তাৰপৰা আকৌ আমাৰ আহাৰ বিৰতিৰ পিছতে আহি আকৌ আমাৰ পুনৰ ক্লাছ হয়। তাতো আমাৰ বিভিন্ন ধৰণৰ চিভিল ক্লাছবোৰ থাকে, চিভিল ডিফেন্স ক্লাছ, ইউনিটি ডিচিপ্লিন বা বিভিন্ন ধৰণৰ তাৰ লগত জড়িত বিষয়বিলাক। আমাৰ বৰ্তমান এইটো হ'ল 10th আসাম বেটেলিয়ন। আমাৰ প্ৰায় ইয়াত 500 ওপৰত আছে ল'ৰা ছোৱালী। দুটা পৰ্যায়ত হৈ আছে প্ৰশিক্ষণ। 5 পৰ্যায়ত এটা কেম্প হৈ গ'ল, এইটো আমাৰ 11 তাৰিখৰ পৰা 20 তাৰিখলৈ হ'ল, আৰু এতিয়া দ্বিতীয় পৰ্যায়ত এটা কেম্প হৈ আছে, এইটো 21 তাৰিখৰ পৰা আমাৰ 30 তাৰিখলৈকে হ'ব। ইয়াত আমাৰ বিভিন্ন ধৰণৰ প্ৰশিক্ষণ দিয়া হয়। আমাৰ পুৱাৰ পৰা ঠিক ৰাতি আহাৰ গঠন হ'লৈকে আমাৰ পুৱাৰ হয় পি টি অৰ্থাৎ ফিজিকেল ট্ৰেইনিং। আৰু ফিজিকেল ট্ৰেইনিং হোৱাৰ পিছতে আমাৰ ব্ৰেকফাষ্ট হয়, আৰু ব্ৰেকফাষ্ট হোৱাৰ পিছতেই আমাৰ তেওঁলোকে আকৌ পুনৰ NCC ইউনিফৰ্ম পৰিধান কৰি আমাৰ বিভিন্ন ধৰণৰ ক্লাছবিলাক হয়, যেনে আমাৰ মেপ ৰিডিং, আমাৰ ৰাইফল ক্লাছ বা অন্যান্য কিছু প্ৰাসংগিক আমাৰ প্ৰতিৰক্ষা সম্পৰ্কীয় ক্লাছবিলাক তাত হয়। তাৰপিছতে আমাৰ আৰু অন্য বাহিৰৰ পৰাও আমাৰ কিছুমান ক্লাছ কৰা হয়, যিটো আমাৰ অতিকে দৰকাৰী বুলি ভাবোঁ। ডিজিটাল মেনেজমেণ্ট, ডাক এভিউজ, তাৰপিছতে আমাৰ চাইবাৰ ছিকিউৰিটি, এইবিলাক অতি আমাৰ গুৰুত্বপূৰ্ণ ক্লাছ, এইবিলাকো হয়। আৰু ঠিক তাৰপিছতে আমাৰ দুপৰীয়া আমাৰ যিটো আহাৰ গ্ৰহণ কৰা হয়, তাৰপৰা আকৌ আমাৰ আহাৰ বিৰতিৰ পিছতে আহি আকৌ আমাৰ পুনৰ ক্লাছ হয়। তাতো আমাৰ বিভিন্ন ধৰণৰ চিভিল ক্লাছবোৰ থাকে, চিভিল ডিফেন্স ক্লাছ, ইউনিটি ডিচিপ্লিন বা বিভিন্ন ধৰণৰ তাৰ লগত জড়িত বিষয়বিলাক।